ৰংগুলিয়া কি বোলে মোৰ ৰুমটোত ৰংগুলিয়া যায় কি বোলে পাই আজি দিৱালী দিনা মাতিলে নহ'ব নহয় বোৱাৰী কি কৰি আছা তুমি অ' মা আজি দিৱালী নহয় জানো সেইবাবে মিঠাই বনাই আছিলো আপুনি আহিলেচোন অঁ কিবা লাগিব নেকি আপোনাক কওক লাগে যদি বনাই দিওঁ নাই বোৱাৰী মোক একো নালাগে দিয়া এনেই আহিলোঁ বোলো তুমি কি কৰি আছা ন পাকঘৰটোত সোমাই মিঠাই বনাইছা বোৱাৰী বোৱাৰী ভালেই কৰিছা দিয়া মই ভবাই নাছিলোঁ তুমি যে মই নকওঁতে এইবোৰ কৰি থবা মোৰ লক্ষ্মী বোৱাৰীজনী হ'ব দিয়া বনাইছা যিহেতু ভালেই হৈছে মই ক'বই খুজিছিলোঁ তোমাক বনাবলৈ ঠিকেই আছে দিয়া দিয়া বোৱাৰী তেনেহ'লে তুমি বনোৱা এই মই ভেদুলিহঁতৰ ঘৰৰ পৰা এই কলপুলি এটাকে লৈ আহোঁ আজি কলপুলি পিটিব লাগিব নহয় এই আমাৰ বাৰীত এটাও কলপুলি নাই সিহঁতৰ বাৰীত সেইদিনা দেখিছিলোঁ ইমান কলপুলি আছে এটা তাৰ পৰা লৈ আহোঁ তুমি বনোৱা বোৱাৰী অঁ মা তেনেহ'লে যাওঁ হ'ল যেতিয়া এতিয়া আৰু মোৰ টেনশ্যন নাই এতিয়া মই ৰংগুলিখিনি বনাব লাগে ৰংগুলিখিনি বনোৱা পা ভেদেলি অ' ভেদেলি অ' ঘৰত আছেনে নাই অ' এই চাহ ফেলে অলপ মাত দিছোঁ এই বাইদেউ আজি ন আৰু ঘৰত নাথাকি ক'লৈ যাব এই ঘৰতে আছোঁ এই আজি দিৱালী নহয় জানো সেই বুলি এই ঘূৰা কেইটামান শুনিছিলোঁ তাৰে বুলি কেইটামান মিঠাই বনাওঁ এই বনাই আছিলোঁ এই আহিছে বাইদেউ আহক আহক বহকহি এই ভেদেলি বহি নাথাকোঁ দিয়া এই কলপুলি এটা লাগিছিলে সেইদিনা তোমালোকৰ বাৰী দেখিছিলোঁ এই তাৰে এটা কলপুলি লৈ যাওঁ বুলি আহিলোঁ এই কলপুলি এটা দি আহিছোঁ অহ বাইদেউ এই আমিও কটাই হোৱা নাই ৰ'ব কলপুলি এই আমাৰ এই বোপাক কৈছিলোঁ বোলো কলপুলি এটা কাটিবলৈ এতিয়ালৈ কটাই নাই এই বলক তেনেহ'লে এই তাৰে এটা দিম বলক আপোনাকো আহিছে যিহেতু দিৱালী দিনা বলক তেতিয়াহ'লে বাৰীলৈ বলক এই ফটেশ্বৰী বাইদেউ এই বাৰী আমাৰ একেটা কলপুলি আছে বুজিছে এই আপুনি ইয়াৰে এটা নিয়ক আৰু এই আপুনিও আৰু ৰাতিপুৱা ৰাতিপুৱা আহিলে আপোনাকো না কৰিব নোৱাৰোঁ আৰু এই নিয়ক বোলো আৰু বুজিছে আমাৰ ইয়াৰ পৰা কলপুলি নিয়া বুলি নহ'লে আকৌ এই চাৰিটা এই খুজোতে এই দিওঁতে দিওঁতে মোৰ নোহোৱাই হৈ যাব বাৰী কলপুলি বুজিছে এই নিয়ক তেনেহ'লে আপুনি তাৰ পৰা এটা হ'ব দিয়া ভেদেলি নক'ব আৰু কাকো এই মই সৰুটোৱে নিওঁ দিয়া এইটো অলপ ধুনীয়াও আছে নহয় আমাৰ এই ঘৰটোৰ লগত মিলি যাব এই মই সৰুটোৱে নিওঁ দিয়া অঁ বাইদেউ নিয়ক নিয়ক বাপৰে বাপ এইডাখনৰ ঠাৰ আছেনে নাই কলপুলিটো কাটা নাযায় পাই ৰাম ৰাম এইডাখন কি কৰিব ৰাখিছিলে ভেদেলি বাইদেউ এই বাইদেউ আমি আকৌ ডাব ব্যৱহাৰে নকৰোঁ নহয় এই পাখৰ চুৰিয়ে কাটোঁ সেইকাৰণে ডাখন এই ঠাৰ নোহোৱাই হৈছে এই যাব দিয়ক বাইদেউ এই ভালকৈ কাটক যাব দিয়ক উফ ৰাম কিবাকে গ'ল আৰু এতিয়া লৈ যোৱাহে কথা কলপুলিটো ইমান উজান ভেদেলি এই কলপুলিকেইটা কি খোৱাই ডাঙৰ কৰিছানো ইমান উজান পাই আইঅ আজি মোৰ ককালখন যাবই কথে এনেই ককালৰ বিষ হয় তাতে কাণখনো আজি মোৰ যাবই পাই এই ভেদেলি মই আহি থাকোঁ দিয়া এই কলপুলিটো দিছা আৰু এই তাৰে কাৰণে ধন্যবাদ বুজিছা এই আজি আৰু দেৱালী নহয় এই কলপুলি নুপুতিলেও নহয় বুজিছা এই মই আহোঁ দিয়া বাইদেউ আপুনি হৈছে কি কথাকেইটা কয় নহয় এই কি খাবনো ইয়াত আৰু এই গোবৰ মই দি থাকোঁ বুজিছে আমাৰ এই গৰুকেইটা গোবৰখিনি দি থাকোঁ তাকে খাই ইমান ডাঙৰ হৈছে আৰু এই দিয়ক দিয়ক তেনেহ'লে যাব বাইদেউ ভালকৈ ধৰিব বুজিছে এই বাজাৰডোখৰ ক'ৰবাত পৰিব পাৰে নহয় ভালকৈ ধৰি লৈ যাব হ'ব দিয়া ভেদেলি হ'ব দিয়া বাপৰি ভাব মোৰ কাণখন এতিয়াতে গ'ল ইমান ৰাস্তা মই কেনেকৈ যাম অ' ভেদেলি অঁ দিয়া দিয়া আহিছোঁ দিয়া আৰু এই মই পিছফালে ঘূৰি চাব নোৱাৰোঁ বুজিছে ইমান ওজন কলপুলিটো আহিছোঁ দিয়া বাইদেউ যাব তেনেহ'লে মোৰ মিঠাইকেইটা আধা বনোৱা হৈছে সেইকেইটাকে বনাওঁ যাব তেনেহ'লে দেৱালী দিনা কলপুলি এটা পুতিব লাগিব নহয় ঘৰটো বেয়া দেখি নহয় নুপুতিলে সেই বুলিয়ে কলপুলি এটা লৈ আনিব গৈছিলোঁ বুজিছা এই লৈ যাই আছো এই কাণখন বিষাই গৈছে বুজিছা ইমান ওজন কলপুলিটো তুমি কলৈ জানো ইচাম ৰাম বাইদেউ আপোনাৰ অৱস্থা একদম কাহিল হৈছে ন এই আপুনি গৈ থাকক বাইদেউ বুজিছে এই মই গাঁৱৰ খবৰ এটা ল'ম বুলি ওলাই আহিছোঁ বুজিছে এই বাইদেউ মোৰ আৰু দেৱালী চেৱালী নাই নহয় সেইবুলি গাঁৱৰ খবৰ ল'লে এটা ওলাই আহিলোঁ বুজিছে এই অকলে অকলে কিনো এইবোৰ পালি থাকিব এইবুলি বোলো গাঁৱৰে খবৰ এটাকে লৈ আহোঁ তাকে ওলাই আহিলোঁ এই আপুনি যাওক তেনেহ'লে বাইদেউ অঁ ঠিকে আছে দিয়া এই মই আহোঁ দিয়া ইমান কলপুলিটো ওজন ইমান টাইম লৈ থাকিব নোৱাৰে বুজিছা অঁ বাইদেউ যাওক যাওক মই গৈ থাকোঁ আইঐ বাইদেউ আজি ফ্ৰেছ বাপেকে ময়ো গৈয়ে থাকোঁ পা এই সেইদিনাখনত পাপা ডাক্তৰে বিয়াত পতা খবৰটো গাঁৱত দিয়াই নাই এই সেইটো খবৰকে দি আহোঁ এইবোৰ চাই থাকিলে মোৰনো কি হ'ব মই গৈ থাকোঁ কি কৰি আছানো ঘৰটোৰ ভিতৰত সোমাই এই অহাচোন অহা এই কলপুলিটো লৈ আহিছোঁ বাপৰে বাপ এইটো ওজন আজি মোৰ কাণখন গ'লে পাই আহা আহা দৌৰি আহা অ' মা কলপুলি আনিলে এই ফেদেলি খুৰীয়ে জানো কলপুলিটো দিলে এই বোৱাৰী মোক আৰু নিদি এৰিবনে মোক ইমান ভাল পায় সকলোৱে সেইবাবে দিছে বুজিছা এই মই বুলিহে দিছে বুলি কৈছে বুজিছা এই বেলেগক ক'বলৈ মানা কৈছে তুমি নক'বা বুজিছা এই ইমান ধুনীয়া কলপুলিটো আনিছোঁ এই কাৰ পৰা আনিছোঁ বুলি সুধিলে নক'বা দেই বোৱাৰীক মা নক এতিয়া কলপুলিটো থওক একেলগে পুতিয়ে থওঁ নেকি মা অঁ বোৱাৰী একেলগে পুতিয়ে দিওঁ দিয়া
ইয়াম খন একদম বিখাই কইছে বয় বুইছা এ বয় এসা কাপ ভাগ বনোয়া কইছে যা এসা কাপ খাও যা মোর গডে কল পুলি ডাঙতে ভাগয় লাগিছে যা যা সা কাপ বনোয়া গ বয় একলাগে মোর কানে এক গুটা কে একদম গাস দিয়া সা কাপ বনাবা এ কই না হয় একবা বলে দেওয়াল স্পেশাল নে মিশেল এদিনে কই মোর কানে তুমি আজি স্পেশাল সা কাপ বনা দিয়া গই যা মা আপনা তুমি গাসতে গাসে আপনি গাহে দিয়া সা খাব না লাগে নেকি এ বয় তুমি যে কি কথা বকুয়া নহয় আজি দেওয়ালি দিনা হব যে আজি আর দেওয়ালি বলি খাম যা একদম একো নহয় যা যা বনোয়া গ যা বয় হব দিয়ক মা আপনি হাত ভরি কেটা ধুয়া হক মই বনাও গয় মা আপনালে চাহ নিজো আহক অ বয়ে টেবুলতে থৈ দিয়া মই গৈ আছো দিয়া অ মা হব দিয়ক এ মই টেবুলতে ৰাখিছো এ আপুনি ল খাব বুইছে এ মোৰ ৰুমত ৰংগুলি আকাই হোৱা নাই বুইছে মই ৰংগুলিখিনি আকৌ দিয়ক আপুনি চাহিনী খাই মোৰ ৰুমলৈ আহিব এ কেনেকুৱা হৈছে মোৰ ৰংগুলি এ চাই দিব আহিছো অ বোৱাৰী যোৱা যোৱা মই এ চাহিনী খাই কিনে যাম যোৱা তোমাৰ ৰুমলৈ পককে খাই লৈ পাই তাৰপিছত বোৱাৰী কি ৰংগুলি নো আঁকিছে তাকেই চাই আহোঁ কি কৰিছে বোৱাৰী এই ময়ো খালিহে পাইছোঁতে বোৱাৰী যদি ইমান ধুনীয়া চাহ কাপ বনাই দিছে বা কি ধুনীয়া হৈছে চাহ কাপ একদম মোৰ কথা মতেই চলিছে বোৱাৰীজনী একদম লক্ষ্মী বোৱাৰী পাইছোঁ পাই অ' মা আপোনাৰ হ'লনে চাহ খোৱা এ চাওকিচোন মই কেনেকৈ আঁকিছোঁ অ' বোৱাৰী হ'লে ৰবাই গৈছোঁ ৰবা বোৱাৰীজনী কি বা বনাইছে চাই অহাই ভাল হ'ব ইমানকৈ মোক চিঞৰি চিঞৰি মাতি আছে ইমান মৰম কৰে মোৰ বোৱাৰীজনী মোক চাই অহাই ভাল হ'ব কি বনাইছে আমি যেতিয়া সৰু আছিলোঁ যেতিয়া মায়ে কৰিছিলোঁ তেতিয়া মই এইবোৰ চাই আছিলোঁ তেনেকৈ মই শিকিছোঁ মাৰ পৰা বুজিছে মা এতিয়া এইবোৰ কৰি মোৰ বহুত ভাল লাগে কাৰণ এইবোৰ মায়ে কৰিছিল নহয় সেইবাবে এতিয়া মাৰ যিবোৰ কাম কৰে সেইবোৰ ময়ো কৰি ভাল পাওঁ বুজিছে মা ঠিকেই কৈছা দিয়া বোৱাৰী এইবোৰ জানিব লাগে বুজিছা আৰু তোমাৰ মা কৰি ভাল পোৱা কামবোৰ তুমি কৰিছা সেয়া বহুত ভাল কথা বুজিছা তোমাৰ মায়ে ওপৰৰ পৰা চাই তোমাক বহুত ভাল পাব বুজিছা তুমি মাৰ পচন্দৰ কামবোৰ কৰিছা নহয় ঠিকেই আছে দিয়া এনেকৈ কৰিব লাগে বুজিছা আৰু যেতিয়া মই ঢুকাই যাওঁ মোৰ পচন্দৰ কামবোৰ কৰিবা আকৌ হ'ব দিয়ক মা আপুনি যে কি কথাবোৰ কয় নহয় আজি দেৱালীৰ দিনা কি ঢুকোৱাৰ কথাবোৰ কৈ থাকে ন আপুনি আপুনি কিয় ঢুকাব নোৱাৰে আপুনি আৰু বহুদিন থাকিব লাগিব বুজিছে মা বোৱাৰী তুমি ক'লেই নানো জানো থাকিব এই মোৰো থাকিবলৈ মন যায় তোমালোকৰ ল'ৰা ছোৱালী এইবোৰ চাবলৈ মন যায় কাৰণো নাতি নাতিনী খোলাত ল'বলৈ মন নাযায় বাৰু কোৱাচোন মোৰো মন যায় দিয়াচোন এই বেমাৰেই নেৰা হৈছে দেখা নাইনে বাৰু তুমি এই কেতিয়া যাওঁ কেতিয়া নাযাওঁ এনেকুৱা হয় কেতিয়াবা দেখা নাইনে তুমি এই আৰু কি ক'বা আৰু ভগৱানৰ ওপৰতে বুজিছা এই থকাকেইদিন তোমাৰ লগত থাকিম আৰু দিয়া ভালকৈ হ'ব দিয়ক মা আপুনি আৰু এই অমংগলীয়া কথাবোৰ আজিৰ দিনটোত কৈ নাথাকিব বলক এতিয়া আমি চাকি জ্বলাওগৈ নে কি কয় মা বলক বলা বোৱাৰী বলা কি কৰিবা এই দুখতে কেতিয়াবা এইবোৰ কথা ওলাই যায় বুজিছা মই যে তোমাৰ নিচিনা এজনী লক্ষ্মী বোৱাৰী পাইছোঁ সেয়ে মোৰ বহুত সুখৰ কথা বুজিছা বলা এতিয়া মা আপুনি গৈ থাকক মই এইখিনি ভালকৈ থৈ গৈ আছোঁ গ্ৰাহকসকল আজি আমাৰ ভিডিঅ'টো কেনেকুৱা পালে আপোনালোকে জনাবলৈ নাপাহৰিব দেই লগতে আমাৰ ফালৰ পৰা আপোনালোক সকলোকে